Hello friends, welcome back to my channel NorthEastTravelAndFoodVlogs. আজি মই আপোনালোকৰ বাবে এটা ধুনীয়া মাংস ৰেচিপি লৈ আহিছোঁ, গাহৰি মাংস ৰেচিপি। তো বলকচোন বাৰু আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া গাহৰি মাংস লৈছোঁ মই 1 কেজি। ইয়াৰ উপৰিও মই প্ৰয়োজনীয় বস্তুখিনি দেখাই দিছোঁ। এয়া কেঁচা পিঁয়াজ লৈছোঁ মই 5-6টামান মিডিয়াম সাইজৰ। কেইটামান কেঁচা জলকীয়া লৈছোঁ, এডোখৰ আদা, 2টা নহৰু লৈছোঁ, 2টা আলু আৰু 2 কিলোমান নৰসিংহৰ পাত লৈছোঁ, 2টা মিডিয়াম সাইজৰ বিলাহী লৈছোঁ আৰু এইখিনি হৈছে মাংস দিবলগীয়া মছলাখিনি মই মাংস বনোৱাৰ সময়ত কি ইউজ কৰোঁ কৈ দিম বাৰু। এতিয়া মই প্ৰথমতে কেৰাহী এটাত পানী অকণমান দি লৈছোঁ বইল কৰিবলৈ। ইয়াতে নিমখ 2 চামুচ দি দিম। গাহৰি মাংসখিনি ভালদৰে বইল কৰি ল'ব লাগিব। পানীখিনি গৰম হৈছে, এতিয়া মই গাহৰি মাংসখিনি দি দিম ইয়াতে বইল কৰিবলৈ। এতিয়া মাংসখিনি এবাৰ লৰাই কিনে ঢাকনখন দি থৈ দিম মাংসখিনি ভালদৰে বইল হ'বলৈ। এতিয়া প্ৰায় 10 মিনিটমান পিছত মই ঢাকনখন গুচাই চাইছোঁ, মাংসখিনি ধুনীয়াকৈ বইল হ'বলৈ ধৰিছে আৰু অলপ সময় মই উতলিবলৈ দিম। আৰু এইদৰে প্ৰায় 5 মিনিটমান সময় আৰু বইল হ'বলৈ দিলোঁ আৰু এতিয়া মই গেছৰ জুইটো বন্ধ কৰি দিছোঁ আৰু মাংসখিনি এটা বেলেগ বাচনলৈকে কাঢ়ি ল'ম। এয়া মই মাংসখিনি বেলেগ এটা বাচনত উঠাই ল'লোঁ আৰু এতিয়া মই মাংসখিনি ধুনীয়াকৈ ঠাণ্ডা পানীৰে ধুই আনিমগৈ। মই মাংসখিনি ধুই লৈ আহিলোঁ। এতিয়া মই মাংসখিনি বনাবলৈ আৰম্ভ কৰিম। প্ৰথমতে মই এয়া কেৰাহীটো জুইত উঠাই দিছোঁ। কেৰাহীটো অকণমান গৰম হওঁতে মই এতিয়া মিঠাতেলখিনি দি দিছোঁ ইয়াতে আৰু মিঠাতেলখিনি অকণমান গৰম হ'বলৈ দিম। মিঠাতেলখিনি গৰম হৈছে, এতিয়া মই পিঁয়াজখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। মই লগতে জ্বলাকেইটাও দি দিছোঁ ইয়াতে। পিঁয়াজখিনি এনেকৈ অলপমান ৰঙা হোৱাকৈ ভাজি ল'লোঁ আৰু এতিয়া মই ইয়াতে পিচি থোৱা আদা নহৰুৰ পেষ্টখিনি এড কৰি দিম। এতিয়া গোটেইখিনি এবাৰ ধুনীয়াকৈ লৰাই ল'ম। পিঁয়াজখিনি এইদৰে ৰঙা হোৱাকৈ ভাজি ল'লোঁ আৰু এতিয়া মই গাহৰি মাংসখিনি ইয়াতে এড কৰি দিম। এতিয়া মাংসখিনি পিঁয়াজৰ সৈতে মিলি যোৱাকৈ ধুনীয়াকৈ এবাৰ লৰাই দিম। প্ৰায় 5 মিনিটমান সময় এইদৰে ভাজি ল'লোঁ আৰু এতিয়া আলু আৰু বিলাহীখিনি এড কৰি দিছোঁ। এতিয়া গোটেইখিনি মিক্স হোৱাকৈ ধুনীয়াকৈ এবাৰ লৰাই দিম। গেছৰ জুইটো কম কৰি লৈছোঁ আৰু এতিয়া মই ইয়াতে সোৱাদ অনুসৰি নিমখ মিলাই দিম। প্ৰায় 2 চামুচমান মই ইয়াতে নিমখ মিলাই দিছোঁ আৰু এতিয়া মই ইয়াতে হালধি গুড়ি অকণমান এড কৰি দিম। হালধি গুড়িও মই প্ৰায় 2 চামুচমান এড কৰি দিছোঁ। আপোনালোকেও আপোনালোকৰ প্ৰয়োজন অনুসৰি এড কৰি ল'ব। এতিয়া মই মাংসখিনিত জিৰা গুড়ি এড কৰি দিছোঁ, আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি দি ল'ব। নিমখ, হালধি গুড়ি আৰু জিৰা গুড়িখিনি দিয়াৰ পিছত এতিয়া মই গোটেইখিনি মিক্স হোৱাকৈ মাংসখিনি এবাৰ ধুনীয়াকৈ লৰাই দিম। এয়া মাংসখিনি লৰাই দিলোঁ আৰু মাংসখিনি সিজিবৰ কাৰণে ঢাকনিখন দি থৈ দিম। প্ৰায় 10 মিনিটমান সময় মাংসখিনি এনেদৰে ঢাকনখন দি ভাজি ল'লোঁ।
এতিয়া মই ঢাকনখন গুচাই মাংসখিনি এবাৰ লৰাই চাম। আপোনালোকে মাজে মাজে এনেকৈ চেক কৰি থাকিব যাতে মাংসখিনি কেৰাহীটোৰ তলত লাগি নধৰে। মাংসখিনি ধুনীয়াকৈ ফ্ৰাই হৈ আছে আৰু ধুনীয়া কালাৰ এটাও আহিছে মাংসখিনিত। এতিয়া মই মাংসখিনিত অকণমান ধনিয়া গুড়ি এড কৰি দিম। আপোনালোকেও কেতিয়াবা মাংস বনালে এনেকৈ অকণমান ধনিয়া গুড়ি এড কৰি দি চাবচোন, বহুত ভাল ফ্লেভাৰ এটা আহে মাংসখিনিৰ পৰা। মাংসখিনি কম জুইত এনেদৰে লৰাই লৰাই ভাজি থাকিব। মাংসখিনি ধুনীয়াকৈ ফ্ৰাই হৈ আছে। মই কিছু সময়ৰ বাবে মাংসখিনি আকৌ ঢাকনখন দি সিজিবলৈ থৈ দিম। প্ৰায় 7 মিনিটমান সময় আকৌ ভাজি ল'লোঁ মাংসখিনিৰ পৰা ধুনীয়া ফ্ৰাই হোৱা স্মেলটো আহি আছে। মাংসখিনি আকৌ এবাৰ তল ওপৰ কৰি লৰাই দিম। এয়া মই মাংসখিনিত অকণমান জালুকৰ গুড়ি এড কৰি দিছোঁ। মাংসখিনি এইদৰে কম জুইত লৰাই লৰাই ভাজি থাকিব। এতিয়া মই পুনৰ এবাৰ মাংসখিনি ঢাকনিখনেৰে ঢাকি দিম আৰু কিছু সময় সিজিবলৈ দিম। প্ৰায় 7-8 মিনিটমান সময় ভাজি ল'লোঁ। এয়া মোৰ মাংস প্ৰায় হৈ গৈছে। এতিয়া মই অকণমান পানী এড কৰি দিছোঁ মাংসখিনিত। মই মাংসখিনি বেছি জোল নকৰোঁ, গ্ৰেভি কৰি খাম বুলি ভাবিছোঁ, সেইকাৰণে কম পানী দিছোঁ। আৰু এতিয়া মই ইয়াতে নৰসিংহৰ পাতখিনি এড কৰি দিম। এতিয়া গোটেইখিনি মিক্স হোৱাকৈ মই আকৌ এবাৰ মাংসখিনি লৰাই দিম। মোৰ মাংস প্ৰায় ৰেডি হৈ গৈছে আৰু অলপ সময় পিছতেই মই মাংসখিনি নমাই থ'ম। ফ্ৰেণ্ডছ, এয়া মোৰ গাহৰি মাংস ৰেডি হৈ গৈছে। মই এতিয়া গৰম ভাতৰ লগত ইয়াক পৰিৱেশন কৰিম। আপোনালোকেও কেতিয়াবা মই বনোৱা ধৰণে এনেকৈ গাহৰি মাংস গ্ৰেভি কৰি খাই চাবচোন, খুব টেষ্টি হয়, ভাল লাগে খাবলৈ। চ' ফ্ৰেণ্ডছ, মোৰ আজিৰ এই গাহৰি মাংসৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে প্লিজ জনাব কমেণ্টছ কৰি। আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।